নমস্কাৰ। দাদুল দেৱকৃষ্ণ বৰুৱাৰ কবিতা পৰীক্ষাটোনো কি কথা, জীৱনটোহে খায়। হ'ব দে বোপাই, যেনে তেনে পাছ কৰাক লৈ মই দুখ কৰা নাই। পৰীক্ষাটোনো কি কথা, জীৱনটোহে খায়। আখৰ নিচিনাৰ পুতেক হৈ পাছ যে কৰিলি, অংক নুবুজাৰ পুতেক হৈ নম্বৰ যে গোটালি। বৰ মানুহ হৈ সাজি দিব নালাগে বঙলা, গাড়ী কিনি আঁতৰাব নালাগে পদূলিৰ নঙলা। যিকণ আছে মাটি তাতেই কৰিবি খেতি, যিকণ চেনেহ আছে তাৰেই বান্ধিবি আতি আতি। বৰ মানুহ হ'ব নালাগে, ভাল মানুহ হবি। যি জানো যি বুজ মানুহক ভালকৈ কবি। আকাশ চুব নালাগে পুজিবি মাটিক, চৰণ চুব নালাগে ভাল পাবি ছাতি। হ'ব বোপাই, সৰহ নম্বৰ নোপোৱাৰ বাবে দুখ নকৰিবি। মাটিৰ মানুহ মাটিতেই থাকিবি, পাঠশালাত নিশিকাখিনি জীৱনৰ পৰা শিকিবি। দেখিছো নহয় চকুৰ আগতে জাকত জিলিকা কেইটাই কি ফুল ফুলাইছে। পাই আছো নহয় বা বাতৰি, বৰ মানুহ হৈ কেনেকৈ ৰাইজৰ ধন খাইছে। দেশৰনো কিডাল ভাল কৰিছে। হাল বাবি, খেতি কৰিবি, নিজেও খাবি আনকো খুৱাবি। নামঘৰত পাতিবি ভাওনা সভা, কোনোবা ঢুকালে সাজিবি চিতা। জ্ঞান লবলৈহে আখৰ চিনিব লাগে, ধন সোণ দেখো চোৰেও গোটাই। আখৰ চিনা বহুতে তোক মোক মানুহ বুলি নগনে, বেছিকৈ জিলিকা তৰাবোৰ চোন পপীয়া তৰা হৈ খহে। হ'ব দে বোপাই, নালাগে হ'ব তই তৰা। টিকাৰ টোপা শহু হৈ ঘৰতে থাকিবি, নৰিয়াত পৰিলে কবিৰাজ মাতিবি, আহেৰৰ ৰাখলত হেতা ধৰিবি। কোনোবাই খাব কলম পিটিকি, কোনোবাই খাব মাটি খচকি, কোনোবাই খাব শিল ভাঙি, কোনোবাই খাব আনক ঠগি। কোনোবাই খাই দেশ বেছি, কোনোবাই খাই জাতি বেছি, কোনোবাই খাই মোৰ বেছি। দৰকাৰ পৰিলে শিল ভাঙিবি, দৰকাৰ পৰিলে হালোৱা খাটিবি, তথাপি নিদিবি আনৰ ধনলৈ চকু, তথাপি নাখান্দিবি আনৰ বাখৰুৱা বুকু। পোহৰ হবি বোপাই পোহৰ, ৰ'দ হবি বোপাই ৰ'দ। চেচুকীয়া পানৰ নাই কতো আদৰ। হ'ব দে বোপাই, মই দুখ কৰা নাই। বুকুখন ফুলিহে উঠিছে আজি। আখৰ নিচিনাৰ পুতেকে আখৰ চিনিলি, অংক নজনাৰ পুতেকে নম্বৰ গোটালি। পৰীক্ষাটোনো কি কথা বোপাই, পঢ়িলি পাছ হ'ব পাৰি। জীৱনটোহে খায়, য'ত নপঢ়াকৈ দিব লাগে হাজাৰ বিজাৰ পৰীক্ষা। বাদ দে বৰ মানুহৰ চিন্তা, ভাল মানুহ হবি। বাদ দে গাড়ী ঘৰৰ চিন্তা, নাঙলৰ খুঁটিকে ধৰিবি। জানই নহয় নাঙলৰ খুঁটিত কিমান শকতি।